Hello friends, and support নতুন ভিডিঅ'ত মই বাবুল আপোনাক স্বাগতম জনাইছো। আৰু friends আজিৰ এই ভিডিঅ'ত মই আপোনাক দেখাম যদি আপোনাৰ ভোটাৰ আইডিত বা আপোনাৰ ভোটাৰ তালিকাত আপোনাৰ নিজৰ নাম বা আপোনাৰ সম্পৰ্কিত ব্যক্তিৰ নাম বা আপোনাৰ জেন্ডাৰ বা আপোনাৰ বয়স বা আপোনাৰ জন্মৰ তাৰিখ বা আপোনাৰ মোবাইল নাম্বাৰ বা আপোনাৰ ভোটাৰ আইডিত থকা যদি আপুনি ফটো আপুনি চেঞ্জ কৰিব বিচাৰে আপুনি কেনেকৈ চেঞ্জ কৰিব বা ইয়াৰ আপুনি কেনেকৈ আবেদন কৰিব পাৰিব মই আজিৰ এই ভিডিঅ'ত আপোনাক সম্পূৰ্ণ নতুন নিয়ম অনুসৰি দেখুৱাম। ইয়াৰ আগতে ফ্ৰেণ্ডছ আপুনি আপোনাৰ ডিটেইলছখিনি সম্পূৰ্ণ চাব পাৰিব যিকেইটা আপোনাৰ ডিটেইলছ ভুল আছে আপুনি সেইকেইটা কেনেকৈ শুদ্ধভাৱে আবেদন কৰিব পাৰিব আৰু আবেদনটো কৰাৰ পিছত আপুনি কেনেকৈ ৰিচিপ্ট ডাউনলোড কৰিব বা আপুনি ৰেফাৰেন্স নাম্বাৰটো আপুনি কেনেকৈ ষ্টেটাছ ট্ৰেক কৰিব মই আজি ভিডিঅ' আপোনাক সম্পূৰ্ণ প্ৰচেছকেইটা দেখুৱাই দিম। আপুনি ভিডিঅ' শেষলৈকে চাই থাকিব বুলি মই আশা ৰাখিছোঁ। তেন্তে ফ্ৰেণ্ডছ আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। শুধৰণিৰ বাবে আবেদন কৰাৰ আগতে আপুনি প্ৰথমতে আপোনাৰ এবাৰ পাৰ্চনেল ডিটেইলছখিনি ভেৰিফাই কৰিব পাৰিব যেনে আপোনাৰ নিজৰ নাম আপোনাৰ সম্পৰ্কিত ব্যক্তিৰ নাম আপোনাৰ জন্মৰ তাৰিখ আপোনাৰ বয়স আপোনাৰ জেন্ডাৰ আপোনাৰ গন নাম্বাৰ আপোনাৰ এড্ৰেছ আৰু ইয়াত আপুনি আপোনাৰ ফটো আপুনি দেখিবলৈ পাব। যদি আপোনাৰ মোবাইল নাম্বাৰ আপুনি চেঞ্জ কৰিব বিচাৰে বা আপোনাৰ ফটো আপুনি চেঞ্জ কৰিব বিচাৰে বা আপোনাৰ জন্মৰ তাৰিখ বা আপোনাৰ দেউতাকৰ নাম বা আপোনাৰ নিজৰ নাম বা আপোনাৰ বয়স আপুনি যিকোনো এটা যদি আপুনি শুধৰণি কৰিব বিচাৰে বা আপুনি যদি সকলোটা আপুনি শুধৰণি কৰিব বিচাৰে তেন্তে আপুনি কেনেকৈ শুধৰণি কৰিব মই আপোনাক দেখুৱাই দিম। ইয়াৰ বাবে আপুনি প্ৰথমে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি সাৰ্চ বাৰত টাইপ কৰিব NVSP আৰু আপুনি সাৰ্চ কৰি দিব। সাৰ্চ কৰি দিয়াৰ পিছত একেবাৰে ওপৰত লিংক আহিছে নেশ্যনেল ভোটাৰ সাৰ্ভিস পৰ্টেল আপুনি এই লিংকটোত ক্লিক কৰিব। এই লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে নেশ্যনেল ভোটাৰ সাৰ্ভিস অফিচিয়েল ৱেবছাইটটো ওপেন হৈ যাব। মই ইয়াৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যন দিছোঁ আপুনি যদি সেই লিংকটোত ক্লিক কৰে এই পেজটো ওপেন হৈ যাব আৰু আপুনি প্ৰথমে পেজটো ডেস্কটপ সাইড কৰি ল'ব। ডেস্কটপ সাইড কৰাৰ পিছত আপুনি প্ৰথমে ৰেজিষ্টাৰ কৰিব লাগিব। যদি আপুনি কিবা কাৰেকশ্যন কৰিব বিচাৰে আপোনাৰ নিজৰ নাম বা আপোনাৰ সম্পৰ্কিত ব্যক্তিৰ নাম বা আপোনাৰ যিকোনো যদি আপুনি কিবা কাৰেকশ্যন কৰিব বিচাৰে তেতিয়াহ'লে আপুনি প্ৰথমে ৰেজিষ্টাৰ কৰিব লাগিব আৰু ৰেজিষ্টাৰ যদি আপুনি এতিয়ালৈকে কৰা নাই তেতিয়াহ'লে আপুনি আই বটনত ক্লিক কৰি আপুনি ভিডিঅ'টো চাব পাৰিব বা মই ইয়াৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ আপুনি সেইটো ভিডিঅ' চাই আপুনি প্ৰথমে ৰেজিষ্টাৰ কৰি ল'ব আৰু ৰেজিষ্টাৰ কৰাৰ পিছত আপুনি লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছত আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু আপুনি ইয়াত চাওক লগ ইন এটা অপশ্যন দিয়া আছে আপুনি লগ ইনত ক্লিক কৰি দিব। লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটো ওপেন হ'ব। ইয়াত প্ৰথমে আপুনি আপোনাৰ ইউজাৰ নেমটো এণ্টাৰ কৰিব লাগিব 2 নম্বৰ পিছত আপোনাৰ পাছৱৰ্ডটো এণ্টাৰ কৰিব আৰু 3 নম্বৰ যিটো বক্স দিয়া আছে ইয়াত আপুনি কেপচা কোডটো সেম টু সেম এণ্টাৰ কৰি আপুনি লগ ইনত ক্লিক কৰি দিব। লগ ইনত ক্লিক কৰাৰ পিছত এই পেজটো ওপেন হ'ব। ইয়াত প্ৰথম যেটো অপশ্যন দিয়া আছে ইলেক্টৰ্ছ ভেৰিফিকেশ্যন প্ৰগ্ৰাম আপুনি এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব। হয় এই পেজটো ওপেন হৈ যাব। ইয়াত আকৌ প্ৰথম যেটো অপশ্যন দিয়া আছে ভেৰিফাই সেল্ফ ডিটেইলছ আপুনি এই অপশ্যনটোত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে মাই ডিটেইলছ ইয়াত এনেকৈ আহি যাব। আপুনি ভেৰিফাই মাই ডিটেইলছ যেটো অপশ্যন দিয়া আছে ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত আপুনি ক্লিক কৰি অলপ স্ক্ৰল ডাউন কৰিব। ইয়াত আপুনি আপোনাৰ নিজৰ নাম আপোনাৰ সম্পৰ্কিত ব্যক্তিৰ নাম আপোনাৰ জন্মৰ তাৰিখ আপোনাৰ এজ আপোনাৰ জেন্ডাৰ আপোনাৰ ঘৰ নাম্বাৰ আপোনাৰ এড্ৰেছ আপোনাৰ ফটো আপুনি দেখিবলৈ পাব। ইয়াত যদি আপুনি কিবা ভুল পায় আৰু যদি আপোনাৰ কিবা শুধৰণি কৰিব লগা আছে তেতিয়াহ'লে আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াত তলত দিয়া আছে চাওক ইনফৰমেশ্যন ডিসপ্লেড এবভ নিডছ কাৰেকশ্যন আপুনি তলত যেটো অপশ্যন দিয়া আছে ইয়াত আপুনি টিক মাৰ্ক লগাই দিব। ইয়াত আপুনি টিক মাৰ্ক লগাই দিয়াৰ পিছত তলত নেক্সটত এটা অপশ্যন আহিছে ইয়াত আপুনি ক্লিক কৰিব। নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটো ওপেন হ'ব। ইয়াত আপুনি সিলেক্ট কৰিব লাগিব যে আপুনি কি কাৰেকশ্যন কৰিব বিচাৰে আপোনাৰ নিজৰ নাম বা আপোনাৰ সম্পৰ্কিত ব্যক্তিৰ নাম বা আপোনাৰ জেন্ডাৰ বা আপোনাৰ এজ বা আপোনাৰ ডেট অফ বাৰ্থ বা আপোনাৰ ফটো বা আপোনাৰ এড্ৰেছ আপুনি যেটো আপুনি কাৰেকশ্যন কৰিব বিচাৰে এইটোত আপুনি টিক মাৰ্ক লগাব লাগিব। মই এতিয়া মোৰ ডেট অফ বাৰ্থ আৰু মই এজ কাৰেকশ্যন কৰিম। ইয়াৰ বাবে মই ডেট আৰু এজত মই টিক মাৰ্ক লগাই দিছোঁ। ইয়াত টিক মাৰ্ক লগাই দিয়াৰ লগে লগে চাওক তলত শুদ্ধকৈ ডেট অফ বাৰ্থ আৰু এজটো এণ্টাৰ কৰা অপশ্যনটো আহি গৈছে। মই এতিয়া এণ্টাৰ কৰি লওঁ। মই মোৰ ডেট অফ বাৰ্থ আৰু এজটো মই এণ্টাৰ কৰি লৈছোঁ। এতিয়া ইয়াত এটা এজ প্ৰুফ ডকুমেণ্ট আপলোড কৰিব লাগে। ইয়াত যদি আপুনি চিলেক্টত ক্লিক কৰে তেতিয়াহ'লে আপুনি বাৰ্থ চাৰ্টিফিকেট মাৰ্কশ্বিট 10, 8, 5 ইণ্ডিয়ান পাছপোৰ্ট পান কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ আধাৰ কাৰ্ড আপুনি যিকোনো এটা এজ প্ৰুফৰ কাৰণে আপুনি দিব পাৰিব। মই এতিয়া পান কাৰ্ড আপলোড কৰিম। এতিয়া মই ক্লিক কৰি আছোঁ চুজ ফাইলত আপুনি চুজ ফাইলত ক্লিক কৰিব আৰু চুজ ফাইলত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গেলাৰীটো ওপেন হৈ যাব আৰু আপুনি আপোনাৰ গেলাৰীৰ পৰা আপোনাৰ যেটো ডকুমেণ্ট আপুনি আপলোড কৰিব বিচাৰে এইটো আপুনি সিলেক্ট কৰি আপুনি আপলোড কৰি ল'ব। মই অলপ স্কিপ কৰি আছোঁ। হয় মই এতিয়া পান কাৰ্ডটো সিলেক্ট কৰি লৈছোঁ। চাওক মোৰ পান কাৰ্ডটো শ্ব' কৰি আছে ইয়াতে আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু টাইপ অফ ডকুমেণ্ট ইয়াত আপুনি ক্লিক কৰিব আৰু আপুনি কি আপলোড কৰি আছে এইটো আপুনি সিলেক্ট কৰিব লাগিব। মই পান কাৰ্ড সিলেক্ট কৰি দিছোঁ। প্লেছত তাত আপুনি আপোনাৰ ভেলিজ নামটো আপুনি এণ্টাৰ কৰিব আৰু ভিউ এপ্লিকেশ্যন প্ৰিভিউত আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত আৰু অলপ সময় ৱেইট কৰিব লাগিব। ইয়াত আপোনাৰ এপ্লিকেশ্যন প্ৰিভিউটো এনেকুৱা দেখুৱাই দিব। আপুনি কি কাৰেকশ্যন কৰি আছে আপুনি ইয়াত দেখিবলৈ পাব। আপুনি আকৌ এবাৰ ভেৰিফাই কৰি ল'ব আৰু ভেৰিফাই কৰাৰ পিছত আপুনি অলপ স্ক্ৰল ডাউন কৰিলে আপুনি ইয়াত সাবমিট কৰা অপশ্যনটো পাই যাব। মই আপোনাক দেখুৱাই দি আছোঁ। হয় ইয়াত চাওক সাবমিট আপুনি সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পিছত এয়া চাওক ভেৰিফিকেশ্যন এণ্ড অথেণ্টিকেশ্যন ষ্টেটাছ সাবমিটত দেখুৱাই দিছে। ইয়াত আপুনি ভিউ ডিটেইলছত ক্লিক কৰিলে আপুনি আপোনাৰ ৰেফাৰেন্স নাম্বাৰটো আপুনি ইয়াত পাই যাব আৰু যদি আপুনি এই ৰেফাৰেন্স নাম্বাৰটোত ক্লিক কৰে তেতিয়াহ'লে
আপোনাক এই ৰিচিপ্টখন দিয়া হ'ব আপুনি এই ৰিচিপ্টখন প্ৰিণ্ট আউটো কৰাই ৰাখিব পাৰিব আৰু যদি আপুনি ষ্টেটাছ ট্ৰেক কৰিব তেতিয়াহ'লে আপুনি প্ৰথমে ইয়াৰ পৰা ৰেফাৰেঞ্চ নাম্বাৰটো এনেকৈ কপি কৰি ল'ব আৰু কপি কৰাৰ পিছত আপুনি আকৌ নেশ্যনেল ভোটাৰ ছাৰ্ভিচ যিটো অফিচিয়েল ৱেবছাইট হয় এইটো আকৌ আপুনি অ'পেন কৰিব আপোনাৰ মোবাইলতে হয় অ'পেন কৰাৰ পিছত আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াত আপুনি এটা অপশ্যন পাব যে ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছ আপুনি প্ৰথমে ডেস্কটপ চাইড কৰি ল'ব তেতিয়াহ'লে সুবিধা হ'ব আৰু আপুনি চাওক ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰি দিব আৰু ইয়াত আপুনি আপোনাৰ ৰেফাৰেঞ্চ নাম্বাৰ যিটো আপুনি কপি কৰিছে এইটো আপুনি পেষ্ট কৰি আপুনি ট্ৰেক ষ্টেটাছত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে চাওক ছাবমিটেড দেখুৱাই দিছে ইয়াৰ পিছত BLO এপইণ্ট ফিল্ড ভেৰিফাই আৰু ইয়াৰ পিছত আপোনাক একচেপ্ট এণ্ড ৰিজেক্ট দেখুৱাই দিব তো ফ্ৰেণ্ডছ এনেকুৱা আপুনি আপোনাৰ ষ্টেটাছটো ট্ৰেক কৰিব পাৰিব আৰু যদি আপুনি বিচাৰে স্ক্ৰীনশ্বট কৰিও ৰাখিব পাৰিব থেংক ইউ